সো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল। হঠাৎ এটা প্লেনিং হ'ল ডিব্ৰুগড় যাবলগীয়া, সৰি প্লেনিং নহয়, হঠাৎ ওলালোঁ ডিব্ৰুগড় যাবলৈ অলপ পাৰ্চনেল কামৰ বাবে। সো যাওঁতে আমি যিমান দূৰ পাৰোঁ দেখাব ট্ৰাই কৰিম, আজি ইমান টাইম নাপাম ভালকৈ, গতিকে যিমানখিনি পাৰোঁ আৰু যাওঁতে এনেই এটা ভিডিঅ' কৰি যাম। সো এতিয়া আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰোঁ, ব'লা। তেল ভৰাই ল'লোঁ আমি, এতিয়া আমি আকৌ ষ্টাৰ্ট কৰিম। এতিয়া আহি সোৱণশিৰি নদীৰ ইফালে আছোঁ, ডুমৰত। এতিয়া আকৌ যাম, অলপ বহি লৈছোঁ হাৱা খাই। পিছফালে আছে সোৱণশিৰি দলং, চাউল ধোৱা নদী বুলিও কয়। চ' ব'লা, এতিয়া আকৌ গৈ থাকোঁ। এতিয়া এখন ধেমাজি পাই গ'লোঁ, অলপ ৰখিছিলোঁ এমাৰ্জেঞ্চিৰ কাৰণে। এইডোখৰ যোনটো হয় জানো, ধেমাজি মতিয়া ৰিভাৰ, কি আছে, মতিয়া ৰিভাৰ। বগীবিল দলং সোমোৱা ৰাস্তাটো পালোহি আমি, এতিয়া পোনে পোনে গৈ থাকিলে পাম বগীবিল দলং। এটা ভিডিঅ'ত চুলি দাড়ি আছে, এটা ভিডিঅ'ত দাড়ি চুলি নাই। মানে কি হ'ল, অলপ কামৰ কাৰণে চুলি দাড়ি কাটিব লগা হ'ল, মেনেজ কৰি ল'ব আৰু। যিমান ডাঙৰ ৰেষ্টুৰেণ্টেই নহওক, ঘুমটি চাৰটো সমান ঘুমটি নিচিনা চাহ কেতিয়াও হ'ব নোৱাৰে। থাকি যায় অলপ।
আজি দিনটোত আমি ডিব্ৰুগড় একো দেখাব নোৱাৰিম। আজি নিজৰ অলপ কামৰ বাবে আহিব লগা হৈছে। সো যদি পাৰোঁ তেতিয়া আমি আজি ৰাতি থকা হ'ব ইয়াতে। এতিয়া পৰহিলৈ আপোনালোকক জনাম বাৰু কিমানকণ টাইম পাওঁ, তাৰ ভিতৰতে অলপ দেখাব ট্ৰাই কৰিম। এতিয়া পাম আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গেট। ইউনিভাৰ্চিটিখনতো দেখাব নোৱাৰোঁ, এই গেটখন দেখিব। সেইখন হৈছে ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট গেট। সেইখনেদি আপোনালোকে ভিতৰলৈ যাব লাগিব। আহিম, এদিন দেখাম ডিব্ৰুগড় ইউনিভাৰ্চিটিখন ভিতৰৰ পৰা ভালকৈ। মই আজি ডিব্ৰুগড় হ'ল আধা কাম। এতিয়া মই ৰাতি থাকিম মৰাণত এখন মানুহত, মানে মোৰ লগৰ ঘৰত, মানে তাৰ ফ্ৰেণ্ড এটাৰ ঘৰত থাকিম ৰাতিটো। আকৌ কাইলৈ ডিব্ৰুগড় অলপ কাম আছে। বৰষুণে পালে আমাক, বৰষুণে বৰ বেয়া, বৰষুণে পালে আমি মৰাণ গৈ নাপালোৱেই। সেয়া অৱস্থা বেয়া। আৰু অলপ থাকিলে, আৰু 2 কিলোমিটাৰমান আছে পাবলৈ পাত বৰষুণ। এতিয়া গুড মৰ্ণিং গাইজ। মই কালি থাকিলোঁ ইয়াত মৰাণত মোৰ ফ্ৰেণ্ডৰ ঘৰত। গা চা ধুই আহি ফ্ৰেছ হ'লোঁ। এতিয়া আকৌ যাব লাগিব ডিব্ৰুগড়। মোৰ আজিও অলপ কাম আছে, চ' তালৈ যাম অলপ পাছত। ইয়াত চাহ তাহ খাই মেলি চ' মধুৰি আম খাম। এতিয়া মই মধুৰি আম খাই মেলি চাহ তাহ খাম, তাৰপৰা আকৌ যাম ডিব্ৰুগড়। আমাৰ তাত মধুৰি বুলি কয়, ইয়াত কি বুলি কয় নাজানো। চবতে বেলেগ বেলেগ বুলি কয় নামবিলাক। চ' এতিয়া পাই গ'লোহি হোটেল। মোৰ ইয়াত আছে, এতিয়া এখন হোটেলতে আছে, ৰুম নম্বৰ 101ত আছে মোৰ ভাগৰ মিটিং। দেখাই দিছোঁ ভালকৈ, ফাৰ্ষ্ট প্লেচ ইয়াত আছে মোৰ মিটিং। চ' ভিতৰত গৈ লগ পাম, ব'লা। এতিয়া উঠাই দি আছোঁ ওপৰলৈ, তাত গৈ লগ পামগৈ ভালকৈ। আগত পুলিচ আছে, এতিয়া আমি এটা নামি দিব লগা হৈছে। সি অকলে গৈছেগৈ। পুলিচখিনি পাৰ হোৱাৰ পিছত আকৌ আমি উঠিম। উপায় নাই, মানে কিয় ইমাৰ্জেঞ্চি কাৰণে আহিব লগা হ'ল। আমি পাৰ্চ উলিয়াবলৈ টাইম নহ'লে, মানে মই মৰ্ণিঙে আহিছোঁ ন, বহুত সোনকালে ৰাতিপুৱা আহিছোঁ আৰু আহি পাবই লাগে। মানে পুলিচ পাৰ হ'লোঁ, এতিয়া পাৰ হৈ খোজকাঢ়ি আছে, সি গৈ আগৰ ৰখি আছেগৈ অকলে। পুলিচখিনিয়ে মানুহ চাইছে, মানুহ ৰখাইছে, চবকে ৰখোৱা নাই, কিছুমানক ৰখাইছে, কিছুমানক নাই ৰখোৱা। সেইটো চাইছে, এতিয়া বুঢ়া মানুহ এটা আহিছে অকলে, লাহে লাহে বুঢ়া মানুহটো ৰখাই থৈ দিছে। আৰু এটা কথা, এতিয়া মই ডিব্ৰুগড়তে যিহেতু থাকিম, গতিকে মোৰ যদি কোনোবা ছাবস্ক্ৰাইবাৰ আছে ডিব্ৰুগড়ৰ পৰা, তেওঁলোকে ডিব্ৰুগড় চাবলগীয়া কি কি জেগা আছে মোক প্লিজ কমেণ্ট বক্সত ক'ব, তেতিয়া মই চাব পাৰিম।
সবকে দেখাব পাৰিম বন্ধ হৈ আছে নেকি ন সো হয়তো বন্ধ হৈ থাকিব পাৰে খুলি চাওঁগৈ কি হয়ফটো মাৰিবলৈ দিয়া নাই হয়তো ক'ভিডৰ কাৰণে চাগে মনে মনে ট্ৰাই কৰিছোঁ যিমানটো পাওঁ উঠাবলৈ যদি পাওঁ দেখাম তো ভিডিঅ' ফটো মাৰিবলৈ দিয়া নাই ক'ভিডৰ কাৰণে চ' যি দেখাছোঁ আজি মনে মনে দেখাছোঁ পিছত দিব এইবিলাক চব খোলা মেলা পাছত এইকেইদিন মানে কি হয় ফটো ভিডিঅ' মাৰিলে ইয়াত মানুহ জাম হৈ যায় যে সেইটো কাৰণে দিয়া নাই ইয়াত ফটো ভিডিঅ' মাৰিবৰ কাৰণে মনে মনে আজি মাৰিছোঁ আপোনালোকৰ কাৰণে অলৰেডি বন্ধ হৈ গৈছিলে সুধি মেলি ৰিকুৱেষ্ট কৰি অলপ টাইমৰ কাৰণে সোমাই আহিছোঁ নাজানো কিমানখিনি দেখাব পাৰোঁ ট্ৰাই কৰিম আৰু যিমান পাৰোঁ উঠিব লাগে মেইন গেট এদিয়ে সোমাব লাগিব মন্দিৰটোলৈ ক'ভিডৰ কাৰণে অলপ ৰুলছ ৰেগুলেশ্যন দি দিয়া হৈছে ইয়াত নতুনকৈ হয়তো আকৌ ক'ভিড যোৱাৰ পাছত চাগে এইবোৰ আগত আগৰ নিচিনাই হ'ব নৰ্মেল এতিয়া অলপ ষ্ট্ৰিক্ট হৈ আছে বস্তুবোৰ কাৰণ ফটো মাৰিবলৈ দিয়া নাই মানে ফটো মাৰিলে মানুহ জমা হয় যে সেইটো কাৰণে ফটো মাৰিব দিয়া হোৱা নাই হ'লেও পাৰ্মিশ্যন লৈ মেলি এটা ল'ব বিচাৰিছোঁ চট মন্দিৰটোৰ আকৌ দেখাম এইটো এখন হৈছে মেইন গেট এফালেদি আপুনি মন্দিৰৰ ভিতৰলৈ সোমাই যাব লাগিব উইথ পাৰ্মিশ্যন বৰ্তমান পাৰ্মিশ্যন ল'ব লাগিব সোমাবৰ কাৰণে আৰু এটা কথা আপোনালোকে যদি আহে এটা বজাত এনেকৈ বন্ধ থাকে মন্দিৰটো তেতিয়া পাৰিলে আকৌ আহিলে দুটা বজাৰ আগত আহিব নহ'বা বাৰটা বজাৰ আগত আহিব দুটা বজাৰ পাছত আহিব নহ'বা বাৰটা বজাৰ আগত আহিব চ' এতিয়া চালোঁ জগন্নাথ মন্দিৰ এতিয়া যাম লক্ষীৰ বায়েকৰ ঘৰত ইয়াত থাকে মৰাণ পাব নালাগে তাৰ ওচৰতে আৰু তাত ভাত খাই তাৰপিছত আমি যাম ডাইৰেক্ট ঘৰ মানে লখিমপুৰ তাত গৈ পিনি আকৌ মইতো কাইলৈ ৰাতিপুৱাই আহিবই লাগিব চ' সোনকালে যাওঁ যিমান পাৰোঁ গৈ তাত আকৌ মোৰ পেকিং কৰিব লাগিব চ' ব'লা এতিয়া